সেই বাৰীৰ পৰা আহোঁগৈ এইবাৰ শাক পাচলি কেইটামান লগাইছোঁ নহয় চাই আহোঁগৈ পাই পানী অকণমান ৰুই থৈ আহিব লাগিব জলকীয়া পুলি কেইটামানো ৰুবলৈ আছে ৰুই থৈ আহিব লাগিব পাই আমাৰ এওঁ মানে ঘৰত মানে দেওবাৰ দিনটোত থাকিলেও মানে বাৰীখনলৈ এপাক নেমাৰে বা ঘৰতে বা চব্জি কেইটামান কৰোঁ নাচায় অ' মই মানে চকু নিদিলে মানে একোৱেই নহয় মানে বজাৰৰ পৰাই কিনি খোৱাতকৈ সেই দৰৱ দিয়া চব্জিবোৰ ঘৰতে কৰি খোৱাই ভাল সেইকাৰণে বোলো সেই চব্জি কেইটামান ঘৰতে কৰিছোঁ আমাৰ এওঁক মানে ক'লেও মানে নুশুনে মানে ঘৰৰ চব্জি কেইটা নিচিনা এই বজাৰত চব্জি খোপা হ'ব নোৱাৰে নহয় যিহে সাৰ দিয়ে যিবোৰহে দৰৱ দিয়ে কেইদিনমান থ'লেই বেয়া হৈ যায় আৰু দাম যিহে জুই চাই দাম এটকাও নকমাই মানে ইমান দাম দি খোৱাতকৈ এই ঘৰতে কৰি খোৱাই ভাল চাইজটোও ভালেই থাকিব পাচলিখিনি ইমান ধুনীয়াকৈ লহপহকৈ বাঢ়িছে দেখিয়েই মনটো ভাল লাগিছে পাই মোৰ আকৌ হাতখন ভাল দেই পাচলি চাচলি লগালেও ইমান ধুনীয়াকৈ হয় পাচলি চাচলি খেতি চেতি কৰি আকৌ ফুল চুল ৰুই বাগিচা পাতি ইমান ভাল লাগে বৰ ভাল পাওঁ এইবোৰ কৰি মই বিলাহীকেইটা ধুনীয়াকৈ পকি আছে পাই আজি ছিঙিয়ে নিম আৰু বেছিদিনলৈ থ'লে আকৌ বেছিকৈ পকিহে যাব বেছি পকি আকৌ বেয়াই হৈ যাব এসাঁজ ওলাব বিলাহীকেইটা আজি ছিঙি নিব লাগিব আৰু বেঙেনাকেইটাও পূৰত হৈছে আৰু দুটামান আজি ছিঙি নি পুৰি পিটিকা কৰি খাব লাগিব পিটিকাকণ খাই যে ইমান ভাল লাগে ও যে পিটিকা হ'লে আৰু মাছ মাংস একোৱেই নালাগে ঘৰত কৰি খোৱা শাক পাচলিকেইটাৰ কথাই বেলেগ আৰু ঘৰৰ শাক পাচলিকেইটা এই বজাৰৰ শাক পাচলিকেইটাৰ লগত কেতিয়াও যাবই নোৱাৰে এই বজাৰত দৰৱ দিয়া শাক পাচলি সোপা এসোপা ইমান দাম লয় অ' দাম অকণমানে নকমাই এই সোপা খোৱাতকৈ নোখোৱাই ভাল গাজৰ বিলাহী তিয়ঁয়হ বন্ধাকবি পিঁয়াজ জলকীয়া আদা এইবোৰ আকৌ চালাড বনাই খাই বৰ ভাল লাগে আজি আৰু ঘৰৰ বাৰীৰে শাক পাচলিৰে দুপৰীয়া এসাঁজ খাব লাগিব আৰু কিমানো মাছ মাংসবোৰ খাই থাকিম কেতিয়াবা হেৰি শাক পাচলি চব্জি তব্জিও ভাত খাব লাগে আকৌ আমাৰ ঘৰৰ ল'ৰা ছোৱালীকেইটা একো শাক পাচলি এটা নাখায় অকল সেই আলু পিটিকাই ভাত খাব আলু খাওঁ আলু খাওঁ কৰি থাকিব শুকানে শুকানে ভাতবোৰ খাব দালি চালি চব্জি তব্জি একো নাখায় কিনো মানে আৰু দেই ল'ৰা ছোৱালীকেইটা মই বোলো কওঁ শাক পাচলি খালে কিমান ভাল তেজ হ'ব ভাল হ'ব স্বাস্থ্যৰ কাৰণে কিমান ভাল সেউজীয়া শাক পাচলি মানিমুনি চানিমুনি অকণমান হেৰি কৰি দিলেও সেইবোৰ নাখায় সিহঁতি সেই ভাল বস্তুবোৰ নাখায় বেয়া বস্তুবোৰ খাব আলু খাওঁ চয়াবিন খাওঁ সেইবোৰ খাব মাছ মাংসও নাখায় শাক পাচলি ফল মূল এইবোৰ এই আমাৰ ঘৰত আছে যেতিয়া খুৱাব নোৱাৰি সিহঁতি খাব চিপ্ছ চকলেট পিজ্জা নে ফিজা সেইবোৰ সেইবোৰ এতিয়া আনি দিয়কচোন বাঁহ ৰা সেইবোৰ আনি দিয়কচোন এতিয়া সিহঁতক সেইবোৰ সিহঁতি পটক পটক খাব কিন্তু ভাল বস্তুবোৰ চব্জি ফল মূল চল মূল সেইবোৰ যেনে আনি দিওঁ সেইবোৰ নাখায় এইবোৰ পিজ্জা ফিজা বা গা চকলেট চিপ্ছ এইবোৰ খালে তাহাঁতক ক'ত স্বাস্থ্য ভাল থাকিব স্বাস্থ্য বেছিকৈ বেয়াহে হ'ব দাঁত পোকে খাব কিমি হ'ব তাহাঁতৰ এইবোৰ এইবোৰহে হ'ব এইবোৰ বেমাৰবোৰ হ'ব এইবোৰ খাই কি লাভ তেতিয়াহতিকৈ ভাল বস্তুবোৰ নিদিলে আকৌ সিহঁতি এইবোৰ নাখায় তেহেঁতি আকৌ সেই ফিজা চিজাবোৰ খাবলৈ যায় জাতিলোপাও বগাইছে চাং এখন দিব লাগিছিলে পাই আমাৰ ক'ল বোলো চাং এখন দি দিবচোন সোনকালে নাই তেওঁ নিদিলে তেওঁনো দিবনে নিজেতো একোটা নকৰে মই কিবা এটা ক'লেও সেই নুশুনে গোটেই ঘৰৰ কাম সোপা ভিতৰৰ কাম সোপা কৰিম আকৌ বাহিৰৰ কাম সোপা ময়ে কৰিব লাগে এই ঘৰ মানে মাটি চাটি কুৰিয়াই মেলি পাচলি খেতি কৰিছো তেওঁতো একো এটা নকৰে এই জাকিলাও চাংখনকে দিবলৈ কলো নাই তেওঁ নিদিলে অকল ঘৰ ভিতৰত বহি থাকিব এই অফিচ ছুটি থাকিলেও তেওঁ নকৰে মানে একো এটা কাম হেৰা কি কৰি আছা ইয়াত বা বৰ ধুনীয়া শাক পাচলি খেতি কৰিছা দেই একদম পাচলি কেইটা একদম দূৰ পাচলি কি আছে পুৰা একদম পুৰা চোন লমালমে লাগিছে শাক পাচলি

নিজেতো একোটা নকৰে আমুকিয়ে ঘৰৰ গোটেই ৰাতিপুৱাৰ পৰা গধূলিলৈকে চব কাম কৰিম কৰি পেলাই সময় উলিয়াই পেলাই এই বাৰীত হেৰি নিজেই কোৰে হেৰি মাটি কুৰিয়াই পেলাই নিজেই খেতিকেইটা কৰিছোঁ শাক পাচলি খেতিকেইটা তেওঁ বিকিবলৈ যায় সেইদিনাখনিয়ে ক'লোঁ আপোনাক বোলো সেই জাতিলাওজোপা বগাইছে আপুনি বোলো চাং এখন দি দিবচোন দিলে নে আপুনি মই হেৰি ইমান কষ্ট কৰি শাক পাচলি খেতিকেইটা কৰিছোঁ তেওঁই বিকিবলৈ যায় দা খং উঠিব দা আনি নিজে একদম বাঁহনিলৈ গৈ বাঁহ চাঁহ কাটি আনি একদম জাতিলাও চাং দিম এয়া দেখিছেই নহয় নিজে কোৰ চোৰ মাৰি একদম মাটি কুৰিয়াই শাক পাচলি খেতি কৰিছোঁ আপুনি কেইডাল কৈছে কওকচোন ঘৰৰ মানুহটো হৈ পেলাইয়ো এই অফিচত সেই ছুটি পালেও একো এটা নকৰে দেওবাৰ দিনটো দিনে থাকি একো এটা নকৰে আপোনাক কৈ নাথাকোঁ আৰু জাতিলাও চাং দিবলৈ নিজে দিম চাব আপুনি আও ইমানো কেনে শংকৈছা মই দি দিম নহয় ৰবা এতিয়াই মই দাখন আনুগৈ আনি গৈ বা চাহ কাটি মেলি জাতিলা চাউল ৰেডি কৰি দিম আৰু কিবা যদি কৈ দিয়া যদি কোচ মাৰিবলৈ আছে মাটি চাতি যদি কিবা কুৰিয়াবলৈ আছে কৈ দিয়া আজিয়ে তোমাক একদম চব কৈ দিম ৰবা দেই মই একদম পটককে দাখন আনোগে ভিতৰৰ পৰা ই তেওঁ কথা শুনা অ দহ মিনিটৰ ভিতৰত বোলে জাতিলা চাউল কৰি দিব তেওঁ আমাৰ এওঁ কি কাম কৰি দেখিছো আৰু ভালকে এওঁলৈ ৰৈ থকাতকৈ নথকাই ভাল আৰু এই ধনিয়া গুটি কেইটামানো সিঁচিব লাগিব নহয় এই মাটি অকণমানকে কুৰিয়াই লওঁগৈ পাই কি পাই আছান মাটি কুৰিয়াই আছো অ এই ধনিয়া গুটি কেইটামান সিঁচিব লাগিব অ হয়নি মই কুৰিয়াই দিছো দিয়া মই কোৰ মাৰিব জানো নহয় ই সি কোৰ মাৰে অ' নেলাগেচোন দেই তইতে ঘৰলৈ যাচোন ঘৰলৈ যা মই গৈছো যা এই মাটি কেইটামান সৰু ল'ৰা এই নোৱাৰা কামত যিমান বৰ আগবাঢ়ি আহ পঢ়িবলৈ ক'লে হ'লে নপঢ় এইবোৰ কাম সেই খুব কৰিব পাৰ পেচোন যা তপকে যা মই গৈছো যা নহ'লে তোক একদম ইয়াতে পিটন দিম এতিয়া নেলাগে মই যাওঁগৈ ঘৰলৈ হাই ফ্ৰেণ্ডছ আপোনালোকেও ঘৰতে শাক পাচলি লগাই খাবচোন এই বজাৰৰ দৰৱ দিয়া শাক পাচলিবোৰ খোৱাতকৈ আপোনালোকৰ স্বাস্থ্যও ভালে থাকিব আৰু ভিডিঅ'টো চাই যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব দেই আৰু কাষতে থকা বেল আইকনটো দবাই থৈ যাব তেতিয়াহে আমাৰ ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন আপোনালোকে আগতে পাব